নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ বাবে নৱম শ্ৰেণীৰ বিজ্ঞান বিষয়টিৰ জীৱৰ মৌলিক একক নামৰ অধ্যায়টোৰ বিষয়ে কিছু কথা আলোচনাৰ বাবে লৈ অনা হৈছে। ইংৰাজীত যাক কোৱা হয় দ্য ফাণ্ডামেণ্টেল ইউনিট অফ লাইফ। এতিয়া প্ৰথমে আমি যদি চাবলৈ যাওঁ তেন্তে জীৱৰ মৌলিক একক বুলি ক'লে আমিনো কাক বুজি পাওঁ, তেন্তে আমাৰ এনচাৰটো হ'ব যে জীৱৰ মৌলিক একক বুলি ক'লে আমি কোষক বুজি পাওঁ। এতিয়া কোষক কিয়নো জীৱৰ মৌলিক একক বুলি কোৱা হয়? কাৰণ কোষ হৈছে জীৱৰ দেহৰ ক্ষুদ্ৰতম একক। সকলোবোৰ জীৱৰ দেহ কোষেৰে গঠিত। কোষ অবিহনে জীৱ এটাৰ দেহ গঠন সম্ভৱেই নহয়। অৰ্থাৎ এই কথাটোকে আমি এনেকৈও ক'ব পাৰোঁ যে কোষৰ অনুপস্থিতিত জীৱৰ সৃষ্টি সম্ভৱ নহয়। কোষ হৈছে জীৱৰ দেহ গঠনৰ মৌলিক একক। এই কথাষাৰৰ তাৎপৰ্য কিছু পৰিমাণে হ'লেও আমাৰ হয়তো ধাৰণা কৰিব পাৰিছোঁ বা আমি উপলব্ধি কৰিব পাৰিছোঁ। তথাপিও যদি আমি চাবলৈ যাওঁ, মৌলিক শব্দৰ অৰ্থ হৈছে প্ৰাথমিক। অৰ্থাৎ আমি ক'ব পাৰোঁ যে জীৱ এটাৰ আৰম্ভণি ঘটে এই কোষৰ পৰাই, সেয়েহে কোষ হৈছে জীৱৰ দেহ গঠনৰ মৌলিক একক। এতিয়া এই কোষৰ আৱিষ্কাৰ প্ৰথমে কোনে কৰিছিল বা কেতিয়া কৰিছিল আৰু কেনেকৈ কৰিছিল, সেই সম্পৰ্কে যদি আমি অকণমান দকৈ চাবলৈ যাওঁ তেন্তে আমি ক'ব পাৰোঁ যে ৰবাৰ্ট হুকে 1665 খ্ৰীষ্টাব্দত কোষ আৱিষ্কাৰ কৰিছিল। এতিয়া এই ৰবাৰ্ট হুক এগৰাকী উদ্ভিদ বিজ্ঞানী আছিল আৰু তেখেতে নিজে সাজি উলিওৱা অণুবীক্ষণ যন্ত্ৰৰ সহায়ত গছৰ বাকলিত থকা কৰ্ক নামৰ এবিধ উপাদানত এই কোষবিলাক তেখেতে পৰ্যবেক্ষণ কৰিছিল। তেখেতে তাত দেখিছিল যে আমাৰ যেনেকৈ মৌচাকখনত ক্ষুদ্ৰ ক্ষুদ্ৰ সূতালি কিছুমান থাকে, সেই ক্ষুদ্ৰ ক্ষুদ্ৰ সূতালিবিলাক তেওঁ প্ৰত্যক্ষ কৰিছিল আৰু প্ৰত্যেকটো সূতালিকে তেখেতে নাম দিছিল চেল। চেল শব্দটোৰ যদি আমি অসমীয়া অনুবাদ কৰি চাওঁ তেন্তে ইয়াৰ অৰ্থ হ'ব কোষ। সেয়েহে কোৱা হয় ৰবাৰ্ট হুকক কোষৰ আৱিষ্কাৰক। এতিয়া আমি কোষৰ লগত জড়িত কেইজনমান আৱিষ্কাৰক আৰু তেওঁলোকৰ কোষ সম্পৰ্কে আৱিষ্কাৰসমূহ একেবাৰে চমুকৈ চাওঁ আহা। পোনপ্ৰথমে আমি চাওঁ 1674 খ্ৰীষ্টাব্দত লিউৱেন হুকে অণুবীক্ষণ যন্ত্ৰৰ সহায়ত জীৱিত জীৱ দেখা পাইছিল। 1665 খ্ৰীষ্টাব্দৰ পিছতেই, অৰ্থাৎ ৰবাৰ্ট হুকৰ পিছতেই জীৱিত কোষ দেখিছিল লিউৱেন হুকে। আৰু আমি চনটো মনত ৰাখিম, সেই চনটো হৈছে 1674 খ্ৰীষ্টাব্দ। তাৰপিছত ৰবাৰ্ট ব্ৰাউনে কোষকেন্দ্ৰৰ অৱস্থিতি ধৰা পেলাইছিল 1831 খ্ৰীষ্টাব্দত। এই কোষকেন্দ্ৰৰ অৱস্থিতি আমি পিছৰ ফালে বিতংভাৱে আলোচনা কৰিম, কোষটোৰ কোন অংশত কোষকেন্দ্ৰৰ অৱস্থিতি আছে। ইয়াৰ পিছত পাৰ্কিনজিয়ে কোষৰ ভিতৰত পোৱা যিখিনি জুলীয়া পদাৰ্থ, সেই পদাৰ্থখিনি নামাকৰণ কৰিছিল প্ৰট'প্লাজম হিচাপে। আমাৰ চনটো আমাৰ বাবে খুবেই দৰকাৰী, 1839 খ্ৰীষ্টাব্দত। 1838 খ্ৰীষ্টাব্দত স্লেডেন আৰু 1839 খ্ৰীষ্টাব্দত স্বানে একেলগে কোষ মতবাদ আগবঢ়াইছিল। এই কোষ মতবাদ আচলতে কি? কোষ মতবাদৰ কথাখিনি আমাৰ বাবে খুবেই দৰকাৰী। কোষ মতবাদে কয় যে সকলোবিলাক উদ্ভিদ আৰু প্ৰাণীয়ে কোষেৰে গঠিত আৰু কোষ হ'ল জীৱৰ মৌলিক একক। ইয়াকেই কোষ মতবাদ বা ইংৰাজীত চেল থিয়ৰী বুলি কোৱা হয়। কিন্তু এই কোষ মতবাদক পিছলৈ 1855 খ্ৰীষ্টাব্দত ভাৰ্চুৱে কোষ মতবাদৰ কিছু সংযোজন ঘটালে আৰু তাত নতুনকৈ এটা কথা সংযোজন কৰিলে। সেই কথাটো হৈছে কোষ সদায় পূৰ্ৱৱৰ্তী কোষৰ পৰাহে সৃষ্টি হয়, অৰ্থাৎ আগতে থকা কোষৰ পৰাই নতুন কোষৰ উৎপত্তি হয়। আজিৰ এই ভিডিঅ'টিত আমি ইমানখিনি আলোচনা কৰিলোঁ।